জানিব পাৰো যে ইয়াত এখন ৰেলিং ভাগি গাড়ী সোমাই যোৱা বুলি আমাৰ দলঙৰ যি পহৰা চকী আছে তেওঁলোকে আমাক জনায়। আমি আহি আমি দেখা পাওঁ, লগতে এছ ডি আৰ এফ বাহিনী আৰু ৰিভাৰ পুলিচো আহি ইয়াত উপস্থিত হয়। জানিব পৰা মতে এখন গাড়ী দলত থকা বুলি এছ ডি আৰ এফ বাহিনীয়ে সম্ভেদ পাইছে। তাৰ বিশেষ আমি এতিয়ালৈকে একো খবৰ জানিব পৰা নাই। কাৰোবাৰ মৃতদেহ বা কাৰোবাৰ এনেকৈ উদ্ধাৰ কৰিব এইবিলাক একো এতিয়ালৈকে উদ্ধাৰ কৰিব পৰা নাই। যোৱা কালি ৰাতি আমি সময়তো একজেক্টলি গম পোৱা নাই, কিন্তু যেতিয়া আমাৰ ৰাতিপুৱা আমাৰ ফুট পেট্ৰলিং পাৰ্টি যেতিয়া ঘূৰি ফুৰে তেওঁলোকে দলংখন ভাঙা অৱস্থাত দেখা পাইছে। যেতিয়া তলত দেখিছিলোঁ তলততো কোনো পোৱা নাই, দেখা পোৱা নাই, সেইকাৰণে তেওঁ খবৰ কৰিছে কি দলংখন ভাঙি আছে, মানে দলং ভাঙা নাই, ছাইডৰ বেৰিকেড এইটো ভাঙি আছে। সেই খবৰ পোৱাৰ পাছত আমাৰ ট্ৰাফিক টীম লগতে অ' চি সদৰ ইয়াত আহি দেখিছে, চিটুৱেশ্যন আছেচ কৰিছে আৰু লগে লগে আমি ৰিভাৰ পুলিচক খবৰ কৰি আৰু এছ ডি আৰ এফ খবৰ কৰি আমি ব্ৰহ্মপুত্ৰৰ মাজত এইটো পিলাৰ নম্বৰ 13 আৰু 14 তাৰ আণ্ডাৰত সন্ধান চলাইছোঁ কিবা গাড়ী গৈ আছে নেকি। তেতিয়া আমি ডিপ ড্ৰাইভাৰ্ছো ইউজ কৰিছোঁ। ড্ৰাইভাৰজন ভিতৰত গৈ এইমাত্ৰ খবৰ কৰিছে যে এখন ট্ৰাক ভিতৰত ফচি আছে, বহুত তেজ কাৰেণ্ট আছে আৰু চাৰ্ফেচৰ পৰা প্ৰায় 25 to 30 ফুটমান অৱস্থাত ট্ৰাক এতিয়া মাটিৰ মাজত ফচি আছে। আমি ভিতৰত মানুহ আছে বা বাহিৰত মানুহ আছে, মানুহৰ ড্ৰাইভাৰ বা হেণ্ডিমেন যদি আছে তাৰ সন্ধান কৰিব পৰা নাই আৰু লগতে এতিয়া অ'নাৰশ্বিপ ডিটেইলছো এতিয়ালৈকে আমি আচেটন কৰি আছোঁ। আমি ইতিমধ্যে এন ডি আৰ এফ এক মাতিছোঁ, এন ডি আৰ এফ এতিয়া আহি পাব, গহপুৰ ছাইডৰ পৰা আহি আছে। লগতে আমি চিটুৱেশ্যন আচেছ কৰি ইয়াত গ্ৰামীণ ইণ্ডিয়াৰ যিটো নতুন দলংখন বনি আছে তেখেতৰ পৰাই স্পেচিয়েলিষ্ট ইঞ্জিনিয়াৰ্ছক লৈ এতিয়া ক্ৰেইন চাৰ্ভে আমি কৰি আছোঁ, কোনটো কাৰেণ্ট কি ছাইড ভাবাব, ৰেস্কিউ অপাৰেশ্যন কেনেকৈ চলাব সেইটো এতিয়া চলি আছে। নাই একজেক্টলি আমি কিবা এতিয়া ক'ব পৰা অৱস্থাত নাই, কিন্তু সেইটোতো হয় ইয়াত লাইটিং ব্যৱস্থা আছে, কিন্তু কিছুমান মাহৰ পৰা ইয়াত ইলুমিনেশ্যন নাই, পোহৰ নাথাকে ৰাতিত, কিন্তু তাৰ বাবে হৈছে বা অন্য কিবা ৰাছ নেগলিজেণ্ট ড্ৰাইভিং কাৰৰ কাৰণে হৈছে বা কি অৱস্থা আছিলে কোনো ইয়াত দেখি পোৱা নাই, সেইটোতো ফৰেনচিক তদন্ত হোৱাৰ পাছতে আমি পাছত কিবা এটা পাম।